নমস্কাৰ, তোমালোক সকলোকে স্বাগতম জানাইছো। দশম শ্ৰেণী, একাদশ শ্ৰেণী, দ্বাদশ শ্ৰেণী সকলোকে মই ভিডিঅ'টো যোগেদি এটা বিশেষ কথা জনাব বিচাৰিছোঁ। কাৰণ আজি ৰবিবাৰ, ময়ো হঠাৎ এই ভাৱটো আহিল তোমালোকক জনাই থওঁ। আৰু তোমালোকৰো নিশ্চয় বহুতেই পঢ়ি আছা, বহুতেই হয়তো এনেই মোবাইল চাই আছা, গতিকে কথাখিনি জানি যদি তোমালোকৰ কামত আহে তেতিয়া নিশ্চয়কৈ ময়ো সুখী হ'ম। জানি এইখিনি যদি তোমালোকে অন্ততঃ ফ'ল' কৰা যে এইবাৰ এক্সাম আগৰ বৰ্ষৰ তুলনাত সহজ হ'ব নেকি বাৰু। বহুতৰ মনত নিশ্চয় তোমালোকৰ প্ৰশ্নটো আছে, কাৰণ যোৱাবাৰ ক্লাছ নহ'ল, অনলাইন মোডত ক্লাছ হৈছে, সকলো ছাবজেক্ট যিহেতু অফলাইন মোডত ফেচ টু ফেচ যেতিয়া শিক্ষকৰ লগত শিকা যায় আৰু অনলাইন মোডত নিশ্চিতভাৱে পাৰ্থক্য থাকে, তেনে ক্ষেত্ৰত তোমালোকৰ এক্সাম আগৰ তুলনাত এইবাৰ সহজ হ'ব নেকি, বহুতৰে নিশ্চয় প্ৰশ্নটো আছে। মই তোমালোকক সেইখিনি ক্লিয়াৰ কৰি দিছোঁ। প্ৰথমে এটা কথা কওঁ যে পৰীক্ষা হ'বনে নহয় এই কথাটো মনৰ পৰা উলিয়াই দি মই কথাখিনি কৈছোঁ, কাৰণ তোমালোকক যোৱাকালিয়ে কৈছোঁ মই সেই চিন্তাটো বাদ দিয়া। আৰু ছেকেণ্ড ইয়াৰৰ এক্সামটো দেৰিকৈ হ'লেও হ'ব বুলি ইতিমধ্যে কাউন্সিলে জনাইছে, গতিকে তোমালোকে এক্সামৰ বাবে যথেষ্ট গুৰুত্ব সহকাৰে পঢ়া এৰি উঠিয়ে কথা হ'ল যে সকলোৰে বাবে সহজ হ'বনে নহয়। সহজ আৰু টানটো কাৰ ওপৰত ডিপেণ্ড কৰিব, যে এ বি চি ডিখন আজি যদি নপঢ়িলাহেঁতেন নিশ্চয়কৈ টান হ'লহেঁতেন, আজি পঢ়িলা কাৰণে একেবাৰে সহজ, প্ৰতিটো টপিক সেনেকুৱাই। কিন্তু কথা হ'ল, মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী বুলি ক'লে আগতে সকলোৰে মনত এটা ভয় থাকে যে ইমান সহজ প্ৰশ্নটো আহিবনে। এইবাৰ সেই ভুলটো নকৰিবা তোমালোকে, কাৰণ যিহেতু পঢ়া নহ'ল এইটো বৰ্ডৰ কৰ্তৃপক্ষও জানে। গতিকে এটা টপিক তুমি কিমান ভিতৰলৈ গৈ শিকিছা তাতকৈ এইবাৰ বেছি গুৰুত্ব দিয়া হ'ব। যে এটা টপিক ফৰ এক্সাম্পল হিচাপে লৈছোঁ মই, সকলোৱে প্ৰত্যেকটো এক্সাম্পলটো মই ল'ব নোৱাৰোঁ, এটা এক্সাম্পল যে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ইকনমিক্সৰ এটা যিকোনো টপিক, যে চাহিদা বিধি কি। চাহিদা বিধি বুলি কওঁতে আগতে চাহিদা বিধিৰ অংক, চিডুল, বিভিন্ন প্ৰব্লেম ছল্ভ কৰিব দিয়ে। এইবাৰ অন্ততঃ তোমালোকে এইটো কথাত গুৰুত্ব দিবা যে আচলতে চাহিদা বিধি বুলি ক'লে কাক বুজায়। চাহিদা বিধিটো লওঁতে অভিধাৰণা আমাক কি কি লাগে, ডাইৰেক্ট কুৱেশ্যন, এই কুৱেশ্যনবিলাকত গুৰুত্ব দিবা, কাৰণ তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হ'লে নাই। যিহেতু তোমালোকক পাছ কৰাই নিব লাগিব, তেনেক্ষেত্ৰত বহুত হাৰ্ড কুৱেশ্যন দি তোমালোকক ফেইল কৰাই ৰখাৰ বোৰ্ডৰ উদ্দেশ্য নাথাকে। গতিকে তোমালোকৰ অন্ততঃ যিখিনি নাজানিলে নহয়, বেছিক কনচেপ্টখিনি সেইখিনি জানিছেনে নাই তাৰ ওপৰত বেছি গুৰুত্ব দিব। গতিকে কুৱেশ্যন পেটাৰ্ণ আগতকৈ চেঞ্জ হোৱাটো নিশ্চিত, ঠিক আছে। গতিকে কুৱেশ্যন পেটাৰ্ণ চেঞ্জ হ'ব, তোমালোকৰ যিখিনি বহুত হাৰ্ড কমপ্লেক্স টপিক আছিলে ইতিমধ্যে ডিলিট কৰা হৈছে, গতিকে যিখিনি আছে চিলেবাছ ফ'ল' কৰি তোমালোকে চিলেবাছটো আজি এটা টপিক লোৱা, সেই টপিকটো আজি ক্লিয়াৰ কৰি দিয়া, নেক্সট এটা টপিক লোৱা, ক্লিয়াৰ কৰা, তেনেকৈ পঢ়া। ডাইৰেক্ট ডাইৰেক্ট কুৱেশ্যনত বেছি গুৰুত্ব দিয়া যথেষ্ট কামত আহিব তোমালোকৰ, কাৰণ বহুত হাৰ্ড কুৱেশ্যন আহিব কিবাকিবি এবাৰ ভাবি থাকিলে তোমালোকৰ বেছিক কনচেপ্টটোৰ ওপৰত আহিব, হয়তো সেইটোৱে নাজানা হৈ থাকিবা। ব্যস্তিবাদী অৰ্থনীতি পঢ়িছা, ব্যস্তিবাদী অৰ্থনীতিয়ে কি ষ্টাডি কৰে তোমাক সুধি দিলে, সেইটোৱে যদি নাজানা তুমি ব্যস্তিবাদী অৰ্থনীতি বহুত অংক কৰিবলৈ শিকি থ'লেও লাভ নহ'ব যদি এক্সামত নাহে। গতিকে ইকনমিক্সৰ কেইটামান খুব গুৰুত্বপূৰ্ণ টপিকৰ মই ভিডিঅ' অতি সোনকালে আগবঢ়াম বাৰু। আৰু সকলোৰে কামত অহাকৈ ইংৰাজী গ্ৰামাৰৰ নেৰেশ্যনৰ বাবে বহুতে মোক ৰিকুৱেষ্ট কৰি আছা, গতিকে ক্লাছ 10, 11, 12 সকলোৰে কামত অহাকৈ নেৰেশ্যনৰ ভিডিঅ' অতি সোনকালে মই আপলোড কৰি দিম। তোমালোকে অন্ততঃ এক্সাম হ'ব বুলি সকলোৱে ভালদৰে পঢ়ি থকা সেইটোকে ক'লোঁ। গতিকে সহজ টানটো বুলি টান তেনেকুৱা ধৰণৰ কথা নহয়, একচুৱেলি ফৰ্মেশ্যনটো চেঞ্জ হোৱাটো প্ৰায় নিশ্চিত। গতিকে সকলোকে পুনৰবাৰ আগন্তুক এক্সামৰ বাবে পঢ়ি থাকিবৰ বাবে অনুৰোধ জনালোঁ। আৰু গতিকে তোমালোকে নিজৰ সময়খিনি ইউটিলাইজ কৰা, একেদিন সময় অবাবত নষ্ট নকৰিবা, চৰকাৰে উচিত সিদ্ধান্তই ল'ব, পৰিস্থিতি বেয়া হ'লে পৰীক্ষা পিছুৱাব। মই কেৱল হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰক লৈ কৈ আছোঁ কথাখিনি। গতিকে ভিডিঅ'টো ইমানেই, আৰু মই এইকেইদিন কমিউনিটি পোষ্ট দি আছোঁ যে তোমালোকে কি বিচাৰিছা, মই তোমালোকে বিচৰা বস্তুটো দিব পাৰিছোঁ নে নাই, তেনেকুৱা কথাবিলাক জানিবৰ বাবে এটা ষ্টেটিষ্টিক্স লৈ আছোঁ। অন্ততঃ তোমালোকে যদি তেনেকুৱা মেছেজ তোমালোকৰ তাত যায় ইউটিউবত, অন্ততঃ ভোট কৰিবা। গতিকে আশা কৰিছোঁ তোমালোকৰ এই ভিডিঅ'টোৰ পৰা কিছু অন্ততঃ কামত আহিব। ভিডিঅ'টো তোমালোকে যে চালে তাৰ বাবে ধন্যবাদ।